নমস্কাৰ, মই টিকেন্দ্ৰ ভাই, আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল চাকৰিৰ সন্ধান। চ' আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম এছ এছ এ জি ডি কনষ্টেবলৰ ৰিটেন কেনেকৈ পাছ কৰিব পাৰি। চ' মানে মই এছ এছ এ জি ডিত দুবাৰকৈ ৰিটেন পাছ কৰিছোঁ আৰু ফিজিকেল পাছ কৰি মেডিকেল টেষ্টত মানে বাহিৰ হয়। এইবিলাক মোৰ হৈছে এছ এছ এ জি ডিত মেডিকেল টেষ্টৰ এডমিট। চ' আপোনালোকে দেখিছে, আপোনালোকে হয়তো বিশ্বাস নকৰিব। চ' 2018ৰ যিটো ৰিক্ৰুইটমেণ্ট হৈছিল সেয়া তাতো মই মানে ফিজিকেল পাছ কৰিছিলোঁ আৰু ৰিটেন পাছ কৰিছিলোঁ, কিন্তু মেডিকেল টেষ্টত বাহিৰ হৈছিলোঁ। আৰু 2021ৰ যিটো ৰিক্ৰুইটমেণ্ট আছিল সেইটো মানে মেডিকেলতো বাহিৰ হ'লোঁ। চ' 16 তাৰিখে মোৰ মেডিকেল আছিল, ছেপ্টেম্বৰ 16 তাৰিখে মেডিকেল আছিল নমাইলৰ চি আৰ পি এফৰ কেম্পত। চ' হাতখন মানে মোৰ ভঙা, আপোনালোকে দেখিছে কিমান বেন। এই হাতখনৰ কাৰণে মোৰ এছ এছ চি জি ডিত মানে মেডিকেল টেষ্ট বেয়া হয়। আপোনালোকে দেখিছে হাতখন মানে ভাঙিছিল সৰুতে, সেইকাৰণে মানে এছ এছ চি জি ডিৰ মেডিকেল টেষ্ট মোৰ বেয়া হয়। চ' আপোনালোকৰ ৰিটেনৰ অভিজ্ঞতা জনাম কেনেকৈ মানে ৰিটেন টেষ্ট পাছ কৰিব পাৰি। চ' আপোনালোকৰ প্ৰত্যেকৰে মানে এছ এছ চি জি ডিত আপোনালোকে হয়তো পৰীক্ষা দিবৰ কাৰণে আপোনালোকে এনেকুৱা ধৰণৰ গাইডবুক আনে। আপোনালোকে দেখিছে এইবিলাক হৈছে গাইডবুক এছ এছ চি জি ডিৰ। চ' ময়ো আনিছোঁ বহুতকেইখন গাইডবুক, মোৰ 8-10খন গাইডবুক আছে ইতিমধ্যে। আৰু এই গাইডবুক কেইখন আপোনালোকে পঢ়াৰ উপৰিও আপোনালোকে যিহেতু ইউটিউবত কিছুমান এডুকেশ্যন চেনেল পায়, আপোনালোকে সেই চেনেলবিলাক আপোনালোকে ফ্ল' কৰিব লাগিব। ঠিক আছে, আপোনালোকে প্ৰত্যেকটো চেনেল আপোনালোকে ফ্ল' কৰিব নালাগে। মই আপোনালোক মই ছাজেকশ্যন দিব বিচাৰিম যে আপোনালোকে ৰোজগাৰ উইথ অংকিত ছাৰক নিশ্চয় আপোনালোকে কিছুমানে চিনি পায়, যিসকলে এছ এছ চি জি ডিত মানে প্ৰিপেৰেশ্যন কৰিছে দুয়োজনে চিনি পায়, আৰু হয়তো বহুতেই চিনি পায়। যদি আপোনালোকে যদি চিনি পোৱা নাই তেতিয়াহ'লে যিসকলে মানে চিনি পোৱা নাই তেওঁলোকে ৰোজগাৰ উইথ অংকিত ছাৰ বুলি মাৰিব, বা ৰোজগাৰ উইথ অংকিত বুলি মাৰিলে আপোনালোকে ইউটিউবত পাই যাব। চ' তেওঁলোকে মানে এটা এপছ মানে লঞ্চ কৰিছে, এপছ যিটো প্লে ষ্ট'ৰত পায়। এপছ আপোনালোকে ৰোজগাৰ উইংগত অংকিত যদি আপোনালোকে প্লে ষ্ট'ৰত চাৰ্চ কৰে সেই এপছটো আপোনালোকে পাব। চ' আপোনালোকে সেই এপছটোৰ জৰিয়তে আপোনালোকে মানে প্ৰত্যেক ৰবিবাৰে কি মক টেষ্ট দিব পাৰিব। আপোনালোকে এছ এছ চি জি ডিৰ কাৰণে আপোনালোকে পৰীক্ষা দিব পাৰিব। আপোনালোকে চ' আপোনালোকে যিহেতু কম্পিউটাৰ চি বি টিৰ জৰিয়তে পৰীক্ষা হয়, চ' ছেম ছিষ্টেম মানে আপোনালোকে মাইনাছ মাৰ্কিং দিছে তেওঁলোকে। এটাত 1 মাৰ্কে দি আছে, 100টা কুৱেশ্যন আহে। আপোনালোকৰ প্ৰত্যেকটো ছাবজেক্টৰ পৰা 25 মাৰ্ক তেওঁলোকে ধৰি দিয়ে। মানে হিন্দীত 25 মাৰ্ক, ৰিজনিঙত 25 মাৰ্ক, মেথছত 25 মাৰ্ক, এনেকুৱাকৈ আপোনালোকে ধৰি দিয়ে। ঠিক আছে, জি কেত 25 মাৰ্ক, এনেকুৱাকৈ আপোনালোকে চাৰিটা বিভাগত 25 মাৰ্ক ধৰি দিয়ে, আৰু আপোনালোকৰ হাফ মাৰ্কিং এনেকুৱাকৈ ধৰি দিয়ে। চ' আপোনালোকৰ একুৰেঞ্চিটো আপোনালোকে জানিব পাৰিব, যে আপোনালোকৰ মানে কিমান মাৰ্ক পায়, আপোনালোকে স্পীড কিমান সেইটো জানিব পাৰিব, আৰু সেই জানি বুজি আপোনালোকে প্ৰিপেৰেশ্যন কৰিব পাৰিব। চ' আপোনালোকক মই দেখুৱাইছোঁ, আপোনালোকৰ যদিহে আপোনালোকৰ বেছিকৈ লেপটপ আছে তেতিয়াহ'লে আপোনালোকে বেছি ভাল হয় লেপটপ আৰু কম্পিউটাৰ আছে। যদি অলপ মোবাইল আছে তেতিয়া অলপ প্ৰব্লেম হয়, তাতো কোনো কথা নাই। আপোনালোকে মোবাইলৰ জৰিয়তে আপোনালোকে দিব পাৰিব প্ৰত্যেক ৰবিবাৰে পৰীক্ষা। আপোনালোকে এক্সাম দিবৰ কাৰণে আপোনালোকৰ লেপটপ বা আপোনালোকৰ মোবাইলত গুগল ক্ৰমত গৈ আপোনালোকে চাৰ্চ কৰিব লাগিব ৰোজগাৰ উইথ অংকিত। আপোনালোকে ৰোজগাৰ উইথ অংকিত চাৰ্চ কৰাৰ পিছত আপোনালোকৰ প্ৰথম যিটো পেজ আহিব, আপোনালোকৰ প্ৰথমতে ৰোজগাৰ উইথ অংকিত আপোনালোকে এইটো দেখিছে, ইয়াত আপোনালোকে ক্লিক কৰিব লাগিব। ঠিক আছে, আপোনালোকে মোবাইলতো পাৰিব, লেপটপ বা কম্পিউটাৰ বুলি এনেকুৱা কথা নাই, আপোনালোকে মোবাইলতো পাৰিব। ঠিক আছে, আপোনালোকে এনেকুৱাকৈ দেখিব। ঠিক আছে, এছ এছ চি জি ডি আপোনালোকে 22 এনেকুৱাকৈ দেখিব ৰোজগাৰ উইথ অংকিত, তেওঁলোকৰ এইটো যিটো লগ আপোনালোকে এনেকুৱাকৈ দেখি পাব। ঠিক আছে, আপোনালোকে আৰু ইয়াত দেখিছে আপোনালোকে লগ ইন আৰু আপোনালোকে ৰেজিষ্টাৰ। আপোনালোকে যিহেতু নতুন তেতিয়াহ'লে আপোনালোকে ৰেজিষ্টাৰ নাওত আপোনালোকে ক্লিক কৰিব লাগিব। ঠিক আছে, আপোনাৰ ৰেজিষ্টাৰ নাওত আপোনালোকে ইমেইল নেম, আপোনালোকৰ ফোন নাম্বাৰ, ইউজাৰ নেম, এনেকুৱা ধৰণৰ পাছৱৰ্ড আপোনালোকে ৰেজিষ্টাৰ কৰি লৈ আপোনালোকে লগ ইনত যাব। ঠিক আছে, আপোনালোকে লগ ইনত ক্লিক কৰিব এনেকুৱা কয়, যিহেতু মানে আগতে লগ ইন কৰা আছে, আপোনালোকৰ ইমেইল বা ফোন নাম্বাৰ দিলে আপোনালোকে যিহত মানে দি দিয়ে, তাৰপিছত পাছপৰ্টটো আপোনালোকে লিখি ল'লে হ'ল। ঠিক আছে, ত' লগ ইন কৰাৰ পিছত আপোনালোকে এনেকুৱাকৈ দেখিব। ঠিক আছে, আপোনালোকে ইয়াত দেখিছে হাই বি এছ এফ বুলি আছে। মই যিহেতু মানে বি এছ এফ মই ভাল পাওঁ, সেইকাৰণে বি এছ এফ ইউজাৰ নেম দিছে। তাৰপিছত আপোনালোকে টেষ্ট ছিৰিজ দেখিছে, আপোনালোকে দেখিছে টেষ্ট ছিৰিজ। ঠিক আছে, আৰু পেইড ক্ৰছো আপোনালোকে পইচা দিয়েও আপোনালোকে মানে পেইড ক্ৰছ মানে পইচা দি কিনেও আপোনালোকে কিছুমান ধৰি লওক কি কুৱেশ্যন বা এনেকুৱা ধৰণৰ মানে বস্তু কিনিব পাৰে। ঠিক আছে, ইয়াত দেখিব আপোনালোকে। ঠিক আছে, আপোনালোকে ইয়াত দেখিছে আৰু টেষ্ট ছিৰিজ, টেষ্ট ছিৰিজত আপোনালোকে দেখিছে ইয়াত মাই টেষ্ট ছিৰিজ আৰু ফ্ৰী ৱেকলি টেষ্ট। ঠিক আছে, আপোনালোকে ফ্ৰী ৱেকলি টেষ্টত আপোনালোকে ক্লিক কৰিব লাগিব, যিহেতু ফ্ৰীকৈ দিব লাগিব, মই আমাৰ পইচা নাই না। ঠিক আছে, আপোনালোকে তাতে ক্লিক কৰিব। তাতে ক্লিক কৰাৰ পিছত আপোনালোকৰ এনেকুৱাকৈ দেখিব। ঠিক আছে, আপোনালোকে যিহেতু মোৰ মানে অলপ নেট শ্ল' সেইকাৰণে মানে অলপ শ্ল' আহিছে। ঠিক আছে, ইউ পি পুলিচ কনষ্টেবল, ইউ পি পুলিচ ৰেডিঅ' অপাৰেটাৰ এনেকৈ দেখি আপোনালোকে এছ এছ চি জি ডি আপোনালোকে ইয়াত দেখা পাব। ঠিক আছে, এছ এছ চি জি ডি 2022 আপোনালোকে দেখিছে, ইয়াত ক্লিক কৰিব। আপোনালোকে এছ এছ চি জি ডি 2022 ক্লিক কৰাৰ পিছত আপোনালোকে এনেকুৱাকৈ দেখিব। ঠিক আছে, আপোনালোকে দেখিছে আজি 25 ছেপ্টেম্বৰ, আজি ছানডে আছিলে আপোনালোকে জানে। ঠিক আছে, আপোনালোকে ছানডে থকাৰ কাৰণে আজি মানে তেওঁলোকে এইটো মক টেষ্ট প্ৰভাইড কৰিছে, এইটো এক্সাম প্ৰভাইড কৰিছে। ঠিক আছে, আপোনালোকে দেখিছে ইয়াত 100টা কুৱেশ্যন, 100 মাৰ্ক, 90 মিনিট আপোনালোকক দিব। ঠিক আছে, আপোনালোকে দেখিছে এছ এছ চি জি ডি 28 আগষ্ট এনেকুৱাকৈ দি থাকে তেওঁলোকে। ঠিক আছে, আপোনালোকে ইয়াত দেখিছে
ইতিমধ্যে মই দিছোঁ আগতে এনেকুৱা ধৰণৰ দিছোঁ ফিউ ৰিজাল্ট আপোনালোকে দিছে এইবিলাক মই মানে আগতে দিয়া ঠিক আছে এতিয়া মই আপোনালোক আজি যিহেতু দেখিছোঁ আজি যিহেতু দিছে সেইটো মই আপোনালোক দেখুৱাই আছোঁ আপোনালোকে কেনেকুৱা এক্সাম দিব ঠিক আছে আপোনালোকে এটেম্প বুলি আছে আপোনালোকে ইয়াত এটেম্পটত ক্লিক কৰিব লাগিব এটেম্পটত ক্লিক কৰাৰ পিছত আপোনালোকে এক্সামৰ যিহেতু ইনষ্ট্ৰাকশ্যন আহে আপোনালোকৰ সেই ইনষ্ট্ৰাকশ্যনখন আপোনালোকে দেখিব লাগিব আপোনালোকে দেখিছে মেক্সিমাম মাৰ্ক 100 আপোনালোকৰ সময় দিয়া আছে 90 মাৰ্ক আপোনালোকে দেখিছে এছ এছ চি জি ডিৰ 25 ছেপ্টেম্বৰ 2022 ঠিক আছে অলপ নেটছ ল' আছে না সেইকাৰণে মানে অহা নাই আহিব বাৰু মোৰ মানে নেটছ ল' থকাৰ কাৰণে ইনষ্ট্ৰাকশ্যনখিনি অহা নাই এক্সামৰ ইনষ্ট্ৰাকশ্যনখিনি অহা নাই চ' মই ইয়াত আপোনালোকে ক্লিক কৰিব লাগিব এগ্ৰি এণ্ড কণ্টিনিউত আপোনালোকে ক্লিক কৰিব লাগিব এক্সাম দিবৰ কাৰণে ঠিক আছে তাৰপিছত আপোনালোকে দেখিছে ইয়াত এক্সামৰ সম্পূৰ্ণ কুৱেশ্যনবিলাক আহি গ'ল আপোনালোকে দেখিছে ইয়াত গণিত বিভাগ আহিছে তাৰ এইটো আহিছে আপোনালোকৰ ৰিজনিং বিভাগ তাৰপিছত আপোনালোকৰ জেনেৰেল বিভাগ আহি গৈছে মানে জেনেৰেল এৱাৰনেছ আপোনালোকে জি কে আহি গৈছে তাৰপিছত আপোনালোকে হিন্দী বিভাগ আহি গৈছে ঠিক আছে আপোনালোকে ইংলিছ নাই দেই হিন্দী বিভাগে আপোনালোকে দিব লাগিব আপোনালোকে টাইমটো দেখিছে আপোনালোকৰ লেফ্ট মাৰি আছে আপোনালোকে দেখিছে 1.5 ঘণ্টা সময় মানে 90 মিনিট ঠিক আছে আপোনালোকে লেফ্ট মাৰি আছে এনেকুৱাকৈ আপোনালোকে এক্সামসমূহ দিব পাৰিব আপোনালোকে এইটো সময় আপোনালোকে মেইন ইম্পৰ্টেণ্ট বস্তু মানে এক্সামত গৈ আপোনালোকে সময়টো মানে যিহেতু মানে মেকআপ কৰিব নোৱাৰে সেইকাৰণে সময়ৰ একুৰেঞ্চিটো বঢ়াবৰ কাৰণে আপোনালোকে এই মক টেষ্টটো দিয়া আপোনালোকৰ খুবেই প্ৰয়োজন বা এই এক্সামটো দিয়াৰ কাৰণে আপোনালোকে খুবেই প্ৰয়োজন আপোনালোকৰ এই সময়টো বচাবৰ কাৰণে ঠিক আছে আপোনালোকে দেখিছে আপোনালোকে ইয়াত এইবিলাক ৰিজনিঙৰ কুৱেশ্যন আপোনালোকে এনেকুৱা এক্সাম দিব যিহেতু আপোনালোকে দেখিছে এ বি চি ডি আপোনাৰ এ বি চি ডি ঠিক আছে আপোনালোকে দেখিছে ইয়াত যিকোনো এটা মানে কুৱেশ্যন ছিলেক্ট কৰাৰ পিছত আপোনালোকৰ যোনটো হয় আপোনালোকে ছেভ এণ্ড নেক্সট ক্লিক কৰি দিব তলত ঠিক আছে ছেভ এণ্ড নেক্সট ক্লিক কৰাৰ পিছত আপোনালোকে ছেকেণ্ড কুৱেশ্যনটো আহি যাব ঠিক আছে আপোনালোকে ৰিজনিঙৰ কুৱেশ্যন ইয়াত ছিলেক্ট কৰাৰ পিছত আপোনালোকে ছেভ এণ্ড নেক্সট ক্লিক কৰিব ঠিক আছে তাৰপিছত আপোনালোকে শেষত গৈ আপোনালোকে ইয়াত ক্লিক কৰিব ঠিক আছে ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকে দেখিছে ইয়াত আপোনালোকে কিমানটা কুৱেশ্যন কৰিলে ঠিক আছে ইয়াত এনচাৰ দুটা দিলেও মই মানে এনেকুৱাকৈ আপোনালোকে দেখিব ঠিক আছে আপোনালোকে জানে এইখিনি তাৰপিছত আপোনালোকে ছাবমিট টেষ্টত ক্লিক কৰাৰ পিছত আপোনালোকে কিমানটা হ'ল কিমান মাৰ্ক পাল গোটেইখিনি দেখিব আপোনালোকে যদিহে আপোনালোকৰ ইয়াত 30টা বা 40টা বা 50টা কুৱেশ্যন হয় তেতিয়াহ'লে আপোনালোকে এক্সাম ধুনীয়াকৈ এছ এছ এল চি দিৰ পাছ কৰিব পাৰিব আপোনালোকৰ কোনো ধৰণৰ ডাউট নাই চ' প্ৰত্যেক ৰবিবাৰে তেওঁলোকে মানে এই পৰীক্ষা মানে প্ৰভাইড কৰে এই মক টেষ্ট প্ৰভাইড কৰে আপোনালোকে ফ্ৰী বিনামূলীয়াকৈ দিব পাৰিব তাত কোনো ধৰণৰ এটকা এটা নালাগে আপোনালোকে সম্পূৰ্ণকৈ দি থাকক এনেকৈ মক টেষ্ট আৰু এছ এছ এল চি ডিত আপোনালোকে পাছ কৰিব 100% তাত কোনো ধৰণৰ ডাউট নাই চ' এনেকুৱাকৈ মানে এছ এছ চি জি ডিত মই মানে ৰিটেন টেষ্ট পাছ কৰিবলৈ মানে সক্ষম হৈছোঁ দুবাৰ গৈ